নমস্কার বন্ধু বান্ধৱীসকল, ৱেলকাম টু বাইটছ এণ্ড বাইটছ। ফ্ৰেণ্ডছ, আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ, তৰা গাজৰ সৈতে মুৰ্গীৰ মাংস। প্ৰথমে তৰা গাজখিনি চেলাই ল'ম। ওপৰৰ যিখিনি ডাঁত লেয়াৰখিনি আছে সেইখিনি আঁতৰাই একদম ভিতৰৰ কোমলীয়া যিখিনি লেয়াৰ সেইখিনি উলিয়াই ল'ম। আৰু এতিয়া কেৰাহীত দি দিলোঁ মিঠাতেল। মিঠাতেল গৰম হ'ব দি তাৰপিছত পিঁয়াজ দিম। নৰ্মেল যিটো আমাৰ প্ৰচেছ চিকেন বনোৱা সেইটোৱে। এতিয়া দি দিছোঁ আদা নহৰু। আটাইখিনি মছলা, শুকান মছলা যি দিব আছে সেইখিনি দি পেলাই মিক্স কৰি ল'ম। হালধি, ধনিয়াৰ গুড়ি, জিৰা পাউডাৰ আৰু অকণমান গৰম মছলা। শেষ হোৱাৰ সময়তো দিম অলপমান গৰম মছলা, আৰু এতিয়া অলপমান দি লৈছোঁ। লগতে দি দিছোঁ অলপ কাশ্মীৰী ৰেড চিলি পাউডাৰ। মছলাখিনি তেল উঠিছে, মছলাখিনি প্ৰায় ৰেডি। আৰু এতিয়া দি দিলোঁ তৰা গাজ। এয়া তৰা গাজখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। যেতিয়া তৰা গাজখিনি অলপ আধা সিজা টাইপ হ'ব তাৰপিছত মাংসখিনি দি দিম। অকণমান ফ্ৰাই কৰি উঠি এবাটিমান পানী দি তৰা গাজখিনি ভালদৰে সিজিব দিম। এয়া গাজখিনি প্ৰায় আধা সিজা হৈছে, এতিয়া আমি মাংসখিনি দিব পাৰোঁ আৰু লাহেকৈ। ইয়াতে চিকেনখিনি এড কৰি দিলোঁ। এতিয়া আমি বস্তুখিনি অলপ দেৰি লাৰি থাকিম। মাংসখিনি আগতে অলপ মিঠাতেল, নিমখ, হালধি দি পেলাই মেৰিনেট কৰি ৰাখিছিলোঁ। ত' এতিয়া নিমখটো দিওঁতে অলপ সাৱধানে দিম। এতিয়া অকণমান দি লৈছোঁ, পিছত অলপ টেষ্ট কৰি চাই পেলাই যদি কম যেন পাওঁ আৰু অলপ নিমখ এড কৰি দিম। ফ্ৰেণ্ডছ, আজিৰ যিটো ৰেচিপি হয় সেইটো অলপ এক্সপেৰিমেণ্টেল বুলি মই ক'ব বিচাৰোঁ। কাৰণ বহুতে কয় যে তৰা গাজ অকল ভাজি খাবলৈহে হয়, আলুৰ লগত ভাজি খায়, চিম্পলি মাছ মাংসৰ লগত নবনায় বুলি কয় বহুতে। বহুতে কয় বনাব পাৰি, আৰু মই তেনেকুৱা ৰেচিপি দেখিছোঁ বাৰু, চিকেন বনোৱা, চিকেন বা পৰ্ক বনোৱা তৰা গাজেৰে। বাৰু যি কি নহওক, এবাৰ চেষ্টা কৰি চাওঁ আজি তৰা গাজেৰে চিকেন বনাবলৈ। মাংসখিনি অলপ ভজা যোৱাৰ পিছত আমি আলুখিনি এড কৰি দিম। আলু আপুনি আপোনাৰ হিচাপত দিব পাৰে, আৰু আলু দিব লাগে বুলি মেণ্ডেটৰী নহয়, দিলেও চলি যায়। কিন্তু আপুনি যদি মাংস আলু খাই ভাল পায় তেতিয়াহ'লে আপুনি আলুটো দিব পাৰে। আলুৰ পিচকেইটা মই অলপ ডাঙৰ ডাঙৰকৈ দিছোঁ, কাৰণ মই অলপ মাংসৰ আলুৰ পিচকেইটা অলপ ডাঙৰ হৈ থাকিলে ভাল পাওঁ। আপোনালোকে আপোনালোকৰ জোখ হিচাপে চাইজটো মিলাই ল'ব।
এতিয়া মই দি দিছোঁ বিলাহী। বিলাহীটো অলপমান সুইট এণ্ড চাৰ টেষ্ট দিব। এতিয়া অলপ পানী দি পেলাই উতলিবলৈ দিম। মাংসখন ড্ৰাই ফ্ৰাই কৰিম। পানীখিনি দিছোঁ কাৰণ গোটেইখিনি বস্তু যাতে ভালদৰে অলপ সিজি পেলাই ভালদৰে মিক্স হৈ যায়। তাৰপিছত পানীখিনি মৰাৰ পিছত আৰু অলপ দেৰি ভাজি থাকিম। তৰা গাজক ব্লেক গালাংগাল বুলিও কোৱা হয়। ইয়াৰ বহুত হাৰ্বেল প্ৰপাৰ্টিজ আছে, আমাৰ স্বাস্থ্যৰ কাৰণে খুব ভাল। ইয়াৰ বিষয়ে আৰু বেছি মই নাজানো, কিন্তু আপোনালোকে যদি জানে মোক কমেণ্ট ছেকশ্যনত জনাবচোন। মুৰ্গীৰ মাংস তৰা গাজৰ সৈতে অলমষ্ট ৰেডি। আৰু এতিয়া আমি অলপ কেঁচা জলকীয়া আৰু মান ধনিয়া পাতেৰে গাৰ্নিছ কৰি লৈছোঁ। এয়া আমাৰ মুৰ্গীৰ মাংস তৰা গাজৰ সৈতে ৰেডি। ৰেচিপিটো আপোনালোকেও ট্ৰাই কৰি চাবচোন। আৰু মই খাই চালোঁ, ভালেই লাগিছে টেষ্টটো। তৰা গাজৰ টেষ্টটো প্ৰায় অলপ কেঁচা হালধিৰ দৰে টেষ্ট এটা আহে, কিন্তু বেছি অভাৰৱেলমিং নহয়, বহুত বেছি ডমিনেট নকৰে ফ্লেভাৰটো মানে আঞ্জাখনত। যেতিয়া তৰা গাজৰ পিচ এটা চুবাই খোৱা যায় তেতিয়া সেই টেষ্টটো পোৱা যায়। আৰু যোনটো মাংসৰ আঞ্জা সেইটো নৰ্মেল মাংস যেনেকুৱা হয় আমাৰ চিকেন ড্ৰাই ফ্ৰাই তেনেকুৱা টেষ্টেই হৈছে। আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব আৰু জনাব কেনেকুৱা পালে। তো আজিলৈ আহিছোঁ, ধন্যবাদ।